Kutisman Mohondo. This was Hatman Hatra Sip Sagar. শ্রীমন্ত ফাউন্ডেশনে ভাদ মাহৰ লৈ বুলি শ্ৰদ্ধাৰ্ঘ্য নিবেদন কৰি আজি দুটা ভাষণৰ যা যোগাৰ কৰিছে ভক্তি আন্দোলন আৰু শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰীমন্ত শংকৰদেৱ ছ'চিয়েল ইঞ্জিনিয়াৰ সামাজিক অভিযন্তা হিচাপে ডক্টৰ সমুদ্ৰ গুৰুত কাশ্যপে এটা ভাষণ দিব ডক্টৰ ননীগোপাল মহন্ত ইটো ভাষণ দিব আৰু এইটো ইংৰাজীত হ'ব বেছিকেলি ভবা গৈছে অনা অসমীয়া বিশেষকৈ অসমীয়া নোকোৱা মানুহখিনি বা ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এইটো অনুষ্ঠান ৰখা হৈছে আৰু লগতে আৰম্ভণিতে এটা গীত পৰিৱেশন কৰা হৈছে এই গীত বিভাগো এটা গৱেষণা সম্বলিত ফচলৰ ৰূপ এইটো এটা কেৱল দুদিন প্ৰেক্টিচ কৰি গাই দিয়া গীত নহয় এইটো সাধনাৰ এটা স্বৰূপ আৰু এইটো যিটো নামঘৰত গোৱা যায় শুদ্ধ ৰূপত ৰাগ ৰেপনি তেলনি আৰু লগতে গীত ভাগৰ কেইবাখনো তালত গাই শেষত ঠেলাত শেষ কৰে সেইবিলাক চৰ্চা সাধনা আমাৰ বৰ্তমান সমাজখনত নোহোৱা হৈছে সত্ৰৰ যিটো শুদ্ধ ৰূপৰ বস্তু প্ৰচেনিয়াম থিয়েটাৰত আধুনিক সমাজত কি ধৰণে পৰিৱেশনা কৰিব পাৰি আধ্যাত্মিক অন্বেষণৰ মাজতো ৰাইজক শিক্ষা যোগাব দিবৰ কাৰণে সেই ধৰণেৰে আমি এই কামভাগ হাতত লৈছোঁ আৰু ইয়াত যথেষ্টখিনি ভাল দৰকাৰী শ্ৰোতা শিক্ষানুষ্ঠানৰ লোক আৰ্মিৰ লোক চি আৰ পি এফৰ লোক বা আই আই টিৰ লোক বা কেইবাজনো উপাচাৰ্য আহিছে বহুত ছাত্ৰ ছাত্ৰীও আহিছে গতিকে আমি আশা কৰোঁ এইভাগ খুব ভালকৈ যাব তাৰোপৰি শ্ৰীমন্ত ফাউণ্ডেশ্যনে আৰু কেইবাবিধো কাম কৰি আছে কেইবা ধৰণৰ কেইবা জেগাতো এইখিনি সময়ত অসমৰ ৰাইজে গম পাব বিশ্বমুখিতাতকৈ আমি অন্তৰ্মুখিতাৰ ওপৰত বেছি গুৰুত্ব দিওঁ আৰু বিশ্বত যাব বাৰু কিন্তু আমাৰ নিজৰ দৰবাৰখনতে আমাৰ এই ধাৰাটিৰ অলপ দুৰ্বল অৱস্থা মই দেখা পাইছোঁ বিশেষকৈ আমাৰ জনগোষ্ঠীবিলাকৰ মাজত সোমোৱাৰ আমাৰ ডেকা চামৰ মাজত সোমোৱাটো খুব দৰকাৰী হৈ পৰিছে সেইকাৰণে ইয়াৰ শুদ্ধ ৰূপৰ উপস্থাপনা কি অপূৰ্ব এইটো এটা ঐতিহ্য এই ঐতিহ্যৰ পৰিৱেশনাবোৰৰ গণ্ডগোল থকাৰ কাৰণে আমাৰ নতুন চাম ইয়াত আকৃষ্ট হোৱা নাই আমাৰ প্ৰথম কাম হ'ল নতুন চামক আকৃষ্ট কৰা আৰু জনগোষ্ঠীসমূহক আকৃষ্ট কৰা থেংক ইউ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত